নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে ৰাহুল দাস। তো বন্ধুসকল, বলক আমি ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ। তো বন্ধুসকল, আজি আমি এনেকুৱা বিষয়ে কথা পাতিম যেনেকৈ ৰিচেলিং এপছৰ বিষয়ে। তো ধৰক যেনেকুৱা ৰিচেলিং এপছ আছে গল'ৰোড, মিছো, 101, Shop 101 এণ্ড হাইবছ। তো তেনেকুৱা ধৰণৰ এপছৰ বিষয়ে। আৰু এইবিলাক এপছে পইচা দিয়ে নে নিদিয়ে, এপছবিলাক সঁচা নে ফেক, সেই বিষয়ে আমি আজি কথা পাতিম। তেন্তে বলক ভিডিঅ'টো আমি আগবঢ়াই লৈ যাওঁ। তো বন্ধুসকল, এনেকুৱা ধৰণৰ কথা, ধৰক এতিয়া আপুনি যেনিবা এটা ৰিচেলিং জব কৰিম বুলি ভাবিছে, তো সেইটো অতি ভাল কথা, কাৰণ কৰাটো খুব ভাল, কাৰণ তাৰ পৰা 2 টকা যি ইনকম হ'ব সেইটো আপোনাৰ হ'ব। কাৰণ তেনেকুৱা কৰে সেই কামটো ময়ো নিজে কৰি আছোঁ। তো মই বহুতখিনি ছাকচেছফুল হৈছোঁ কাৰণে মই আপোনালোকক জনাব বিচাৰিছোঁ। আৰু এইটো কোনো ফেক এপছ নহয়। এতিয়া ধৰক আপুনি যদি মিছো, গ্ল'ৰোড, Shop 101 এণ্ড হাইবছ সেইকেইটা এপছত যদি কাম কৰে, আপোনাক পইচা দিব, আপুনি ধুনীয়াকৈ কাম। আৰু তাত কাম কৰা তেনেকৈ যিকোনো কাম আপুনি কৰিব হ'লে ভালকৈ মন দি কাম কৰিব লাগিব। কাৰণ যিকোনো কামত যদি আপুনি মন নিদিয়ে, আপুনি কেতিয়াও ছাকচেছ হ'ব নোৱাৰে। কাৰণ এবাৰ দুবাৰ নহয় 3বাৰত আপুনি নিশ্চয় ছাকচেছ হ'ব। কাৰণ সেইকাৰণে আপুনি যিমান পাৰে চেষ্টা কৰি থাকিব লাগে। চেষ্টা কৰিলে নিশ্চয় আগবাঢ়িব পাৰিব। আৰু এতিয়া ৰিচেলিং এপছকেইটা, এতিয়া আপুনি এপছতে ধৰক ফেচবুক, হোৱাটছএপ, আজিকালি যিহেতু চব ছ'চিয়েল মিডিয়াৰ যুগ, আৰু কাৰণ আজিকালি চব ইণ্টাৰনেটতে কাম কৰে। কাৰণ আজিকালি অনলাইন শ্বপ কৰা মানুহ বহুত হৈ গ'ল। আজিকালি কোনো শ্বপিং মলত শ্বপ কৰিব নাযায় ইমান, কাৰণ চবেই ঘৰতে বস্তু আনে, বস্তু দি থৈ যায়। সেইকাৰণ চবেই অনলাইনতে কাম কৰে। কাৰণ সেইকাৰণে সেইটো কৰাটো অত্যন্ত জৰুৰী, কাৰণ চবেই কৰিব লাগে, ভাল কথা। এতিয়া তাৰ পৰা 2 টকা আপুনি ইনকম কৰিলেও আপুনি ভাল ইনকম হ'ব আপোনাৰ। এতিয়া ধৰক আপুনি এজন হাউচৱাইফ বা এজন টিচাৰ, এজন ষ্টুডেণ্ট, মানে ইয়াত কোনো পঢ়া লিখালৈ কোনো ইয়াত হেৰি নাই। ধৰক আপুনি যেন যদি আপুনি মেছেজ খেলিব জানে, আজিকালি দিনত কোনো মেছেজ কৰিব নাজানে বা মেছেজ খেলিব নাজানে, কাৰণ সেইটো কাম তেনেকুৱা। ঠিক ধৰক আপুনি মেছেজ কৰাৰ দৰে, তাত আপুনি সম্পূৰ্ণকৈ কাম কৰিব হ'লে আপুনি মেছেজ কৰাটো অলপ ভালকৈ জানিব লাগিব। আৰু তাত বহুত ইমান কষ্ট নাই। 2 এদিন প্ৰথম কেইদিন অলপ কষ্ট লাগিব, তাৰপিছত যেতিয়া নিজে নিজে শিকিবা। ইউটিউবতো এনেকুৱা ধৰণৰ বহুত ভিডিঅ' থাকে, কেনেকৈ চলাব লাগে, কেনেকৈ, সেই বিষয়ে ময়ো ভালকৈ আপোনালোকক বুজাই দিম, মই ভালকৈ কৈ দিম। আৰু সেইকাৰণে সেইটো আপোনালোকে মানে খুব সোনকালে শিকিব। এতিয়া যিহেতু লকডাউন চলি আছে, লকডাউনৰ সময়ত চব মানুহ ঘৰত আছে, আৰু এতিয়া অৰ্ডাৰ বুকিং হোৱাটো বহুত বেছি চান্স আছে। কাৰণ এতিয়া চবেই ঘৰৰ পৰাই চবেই মোবাইলটোকে চলাই আছে, চবেই মোবাইল ইউজ কৰি আছে, চ' ইণ্টাৰনেটতে চব বিজি। তো সেইকাৰণে মানে কাম কৰিব নালাগে, বাৰু কাৰো গালি চালি শুনিব নালাগে, কাৰণ নিজৰ মৰ্জিমতে কৰিব লাগে। ইয়াত কোনো লোকৰ কাম নহয়। এতিয়া চাওক, যি কাম কৰিব হ'লেও অনলাইনত এতিয়া বহুত হেৰি থাকে, কাৰণ আজিকালি চবৰ মোবাইল আছে, হয়নে? তো সেইকাৰণে মানে এইটো ষ্টাইলত কৰিব লাগে। এতিয়া মেইন কথা হ'ল কি, আপুনি এপছকেইটা কি এপছ চলোৱাটো বেছি ভাল। তো আপুনি, মই জনাত 1 নম্বৰত আপোনাৰ মিছো, 2 নম্বৰত আছে আপোনাৰ Shop 101, আৰু 3 নম্বৰত আছে গ্ল'ৰোড, তাৰপিছত আৰু এটা আছে আপোনাৰ হাইবছ। তো হাইবছটো আপোনাৰ ক্লাব ফেক্টৰী এপছটো নিচিনাই, ক্লাব ফেক্টৰীৰ নিচিনাই। ক্লাব ফেক্টৰীত যোনকেইটা প্ৰডাক্ট পাব, যেনেকুৱা প্ৰডাক্ট পাব বা যোনটো ৰেঞ্জৰ, যোনটো ৰেটৰ পাব, এই হাইবছতো ঠিক সেইকেইটা ৰেঞ্জৰে সেইকেইটা বস্তুৱে পাব। তাত মানে বহুত, মানে যিহেতু বহুত হেৰি হয়, এইটো ইণ্টাৰনেশ্যনেল মাৰ্কেটিং হয়, তো তাত আপুনি ইণ্টাৰনেশ্যনেলৰ বস্তু পাব, তাত কোনো হেৰি নাই। আৰু তাত আপোনাৰ মাৰ্জিন লোৱাটো, আপোনাৰ বস্তু প্ৰডাক্ট ডেলিভাৰী হোৱাৰ পিছত আপোনাৰ 7 দিনৰ ভিতৰত সেইকেইটা পে'মেণ্ট আপোনাক কৰি দিব। ঠিক এই ৰিচেলিং এপছবিলাক ধৰক আৰু আছে, এইটো মিছোত বা গ্ল'ৰোডত, সেইবিলাকতো ঠিক তেনেকুৱাই হ'ব। আপুনি আপোনাৰ বস্তুটো ডেলিভাৰী হৈছে, ধৰক আজি ডেলিভাৰী হৈছে, আজি ডেলিভাৰী হ'ব, আজিৰ পৰা 7 দিনৰ পিছত আপোনাৰ একাউণ্টত আপুনি আপোনাৰ যিমান পাবলগীয়া আপোনাৰ মাৰ্জিন সেইটা পাই যাব। তাত আপোনাৰ কোনো আপোনাৰ একাউণ্টৰ পৰা কোনো এক্সট্ৰাকৈ আকৌ পইচা আপোনাৰ ফালৰ পৰা কাটি নাযায়। উল্টা আপুনি যদি 1 টকা পাবলগীয়া থাকে, সেই 1 টকাটো আপোনাক ঘূৰাই দিব। আৰু সেইটা বিষয়ে মই ভালকৈ আপোনালোকক বুজাই দিম যে এপছকেইটা কেনেকৈ কি খুলিব লাগে, কি কৰিব লাগে। যদি আপোনালোকে ভালকৈ বুজি পোৱা নাই বা বুজিব বিচাৰে, তো মোক কমেণ্টত জনাব, মই নিশ্চয় আপোনাক বুজাই দিবলৈ চেষ্টা কৰিম। আৰু আজিলৈ ইমানেই।
তো নেক্সট চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক কৰিব আৰু কমেণ্টত জনাব যদি আপোনালোকে কিবা বুজি পোৱা নাই বা বুজিব বিচাৰে তো মোক কমেণ্টত কমেণ্ট কৰিব মই নিশ্চয় আপোনালোকক হেল্প কৰিম আৰু আপুনি এপছকেইটা কেনেকৈ খুলিব কেনেকৈ কি কৰিব মই সেইকেইটা মই ডিটেইলছলি এটা এটাকৈ আপোনালোকক বুজাই দিম